নমস্কাৰ, মই বিকাশ বেদিয়া আৰু সকলো অসমবাসী ৰাইজলৈ আসাম অল মিডিয়াৰ ইউটিউব চেনেল তৰফৰ পৰা ভোগালী বিহুৰ আন্তৰিক হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হয়, চাওঁতে চাওঁতে আহি পালেহি ভোগৰ উৎসৱ ভোগালী। ভোগালীক আদৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে ব্যাপক আয়োজন। তাৰ মাজতে শোণিতপুৰ জিলাৰ পশ্চিম ঢেকীয়াজুলি অঞ্চলৰ অন্তৰ্গত 2 নং খনিবিলন গাঁৱৰ যি উদীয়মান যুৱক আছে, সেই উদীয়মান যুৱকসকলে 2 মহলীয়া বিল্ডিং আকৃতিৰ ভেলাঘৰ নিৰ্মাণ কৰিছে। গতিকে আপোনালোকক এই ভেলাঘৰৰ দৃশ্য আজি আপোনালোকক মই দেখুৱাবলৈ যত্ন কৰিম। তেতিয়াহ'লে আপোনালোকে চাই থাকিব আসাম অল মিক্সাৰ ইউটিউব চেনেল। তেতিয়াহ'লে বলক মোৰ লগত, বলক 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 বলক। দাদা বাইদেউসকল, আপোনালোকক মই প্ৰতিশ্ৰুতি দিয়া মৰ্মে আজি আহি মই উপস্থিত হৈছোঁ শোণিতপুৰ জিলাৰ পশ্চিম ঢেকীয়াজুলি অঞ্চলৰ অন্তৰ্গত 2 নং খনমিলন গাঁৱৰ যি উদীয়মান যুৱক 3 জনে 2 মহলীয়া বিল্ডিং বিহুঘৰ বনাইছে, সেই বিহুঘৰত পোনপ্ৰথমে 2 মহলীয়া বিল্ডিং বিহুঘৰৰ দৃশ্য মই স্পষ্ট ৰূপত দেখুৱাই ল'ব বিচাৰিছোঁ। যদি মোৰ সম্ভৱ হয় তেতিয়াহ'লে মই ওপৰলৈ উঠিবলৈ চেষ্টা কৰিম। চাওক আপোনালোকে কিমান ধুনীয়াকৈ তেওঁলোকে এই ভেলাঘৰ নিৰ্মাণ কাৰ্য সমাপ্তি কৰিছে। চাওক চাওক মোৰ লগত উপস্থিত আছে 2 মহলীয়া বিল্ডিং ঘৰ নিৰ্মাণ কাৰ্যত জড়িত হোৱা উদ্যোক্তা, তেখেতৰ পৰা মই জানিবলৈ প্ৰয়াস কৰিম। খুৰা, কেনেকুৱা লাগিছে আজি? আজি খুবেই ভাল লাগিছে ভোগালী বিহুৰ শুভেচ্ছা ৰাখি। পোনপ্ৰথমে অসমবাসী ৰাইজক কমিটিৰ তৰফৰ পৰা ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তাৰপিছত আপোনালোকে এই যে ভেলাঘৰ নিৰ্মাণ কৰিছে, এই ভেলাঘৰ নিৰ্মাণ কাৰ্যত কিমান দিনৰ প্ৰয়োজন হৈছিল? প্ৰায় 1 সপ্তাহ ধৰি আমি এইটো 2 মহলীয়া বিল্ডিংটো সাজি উলিয়ালোঁ। আমি 3 জন যুৱকে সহযোগী আছিলে, কামেশ্বৰ বেদিয়া আৰু তথা কেইজনমান আছিলে আৰু সহযোগ কৰিছে। আপোনালোকে যে ইমান সুন্দৰ এক ভেলাঘৰ নিৰ্মাণ কাৰ্য সমাপ্তি কৰিছে, আপোনালোকৰ এই ভেলাঘৰ নিৰ্মাণ কাৰ্যত কিমানখন বাঁহ প্ৰয়োজন হৈছিল? আমাৰ বাঁহ ধৰিব হ'লে প্ৰায় 50খনমান বাঁহ প্ৰয়োজন হৈছে। হয়, আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিব পাৰিছে যে এই 50খন বাঁহেৰে তেওঁলোকে মাত্ৰ 1 সপ্তাহতে 2 মহলীয়া বিল্ডিং আকৃতিৰ ভেলাঘৰ নিৰ্মাণ কৰি যি ভোগালী বিহুৰ যি পৰম্পৰাগত ঐতিহ্য আছে, তেওঁলোকে পৰম্পৰাগত ঐতিহ্যসমূহ ৰাখিবলৈ প্ৰয়াস কৰিছে। আৰু তেওঁলোকৰ যি ভেলাঘৰ আছে, সেই ভেলাঘৰ নিৰ্মাণ কাৰ্যত কেইবছৰ ভৰি দিলে? আপোনালোকৰ এই 2 মহলীয়া বিল্ডিং বিহুঘৰ নিৰ্মাণ কাৰ্যত কিমান বছৰ ভৰি দিলে, অতিক্ৰম কৰিলে? আমি এতিয়া 2 মহলীয়া বিল্ডিং সাত বছৰ ধৰি আমি বিল্ডিং 2 মহলীয়া বিল্ডিং মানে সাজি আছোঁ। আৰু এতিয়া আৰু আগলৈ আৰু চেষ্টা কৰিম কিমান পাৰোঁ পৰাপক্ষে আৰু আমাৰ অসমীয়া সংস্কৃতি জীয়াই ৰাখিবলৈ আমি চেষ্টা কৰিম। হয়, এই মুহূৰ্তত মই যি উদ্যোক্তা আছে তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেওঁলোকে প্ৰতিশ্ৰুতিবদ্ধ হৈছে যে তেওঁলোকে আগন্তুক দিনসমূহত এনেকুৱা ধৰণৰ যি ভোগালী বিহু বা অন্যান্য যি অসমীয়া কলা সংস্কৃতিৰ যি উৎসৱ পাৰ্বণ আছে, সেই উৎসৱ পাৰ্বণসমূহ তেওঁলোকে জীয়াই ৰাখিবলৈ প্ৰয়াস কৰিব। তেতিয়াহ'লে আপোনালোকে নিশ্চয়কৈ উপলব্ধি কৰিব পাৰিছে যে যি অসমীয়া সংস্কৃতিৰ ভোগালী বিহু, সেই ভোগালী বিহু ঐতিহ্যসমূহ ৰক্ষা কৰাৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি অহৰহ কঠোৰ পৰিশ্ৰমৰ অন্তত মাত্ৰ 7 দিনতে তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কাৰ্য সমাপ্তি কৰি ভোগালী বিহু উদযাপন কৰিছে। এজন উদ্যোক্তা পাইছোঁ, তেখেতৰ পৰা মই জানিবলৈ চেষ্টা কৰিম
কেনেকুৱা লাগিছে আজি ভেলাঘৰ নিৰ্মাণ কাৰ্য পৰিসমাপ্তি ঘটাৰ পিছত? বহুত ভাল লাগি আছে, বহুত পৰিৱৰ্তন ভাল।